MySQL কি ধৰণৰ প্ৰেক্টিকেল কৰিব পাৰোঁ তো এইটো কাৰণে মই প্ৰেক্টিকেলি আপোনাক এটা কিছুমান বস্তু প্ৰেক্টিকেল কৰিবৰ কাৰণে যোনটো ছফটৱেৰ ইউজ কৰা হয় এইটো মই আপোনাক দেখাই দিম আপুনি এইটো লিংকত যাব পাৰে ঠিক আছে মই দেখাই দিছোঁ আপুনি পাউজ কৰি ভিডিঅ'টো চাব পাৰে ইয়াতে কমিউনিটি সাৰ্ভাৰ 5.6.2.0 will be sufficient মানে আপোনাৰ যিমান কাম কৰিবৰ কাৰণে যিমান পঢ়িবৰ কাৰণে যিমান দৰকাৰ হয় এইটো আপুনি ডেভেলপ আৰামছে কৰিব পাৰে মই দেখাই ল'ব পাৰোঁ ইনষ্টল কৰিবৰ কাৰণে কিন্তু এইটো ইউজলেছ হ'ব একো ইনষ্টল কৰি পিনি মই আগৰ পৰা ইনষ্টল কৰা আছে এইকাৰণে আকৌ ইনষ্টল কৰি একো লাভ নহ'ব এইকাৰণে মই চিম্পল আপোনাক PDF-ত দেখাই দিছোঁ CBSE ৱেবছাইটৰ মোৰ পৰা ডাউনলোড কৰি দিছোঁ PDF-ত সেম বস্তু সেম সফটওয়্যাৰ SEBA বোৰ্ডে কাম ল'ব পাৰে SEBA বোৰ্ডৰ পৰা যোনে MySQL কৰি আছে একো ডিফাৰেন্স নহয় SEBA বোৰ্ড আৰু CBSE বোৰ্ড NCERT বোৰ্ড ইমান বিশেষ ডিফাৰেন্স নাই কমাণ্ডৰ ক্ষেত্ৰত আৰু পঢ়িবৰ ক্ষেত্ৰত সো SEBA বোৰ্ড or CBSE বোৰ্ড or NCERT বোৰ্ড তেখেতে এই তিনিটা বোৰ্ডৰ পৰা এইটো সফটওয়্যাৰ তেখেতে ইউজ কৰিব পাৰে তো এইটো লিংকত আপুনি যাব ডাউনলোড কৰি ল'ব এইটো আপোনাৰ এইটো জেনেৰেলি ইউজ কৰা হ'ব এইটো আপোনাৰ ডাউনলোড হোৱাৰ পিছত এই বস্তুটো আহিব আৰু ৰান কৰি দিব ডাউনলোড কৰাৰ পিছত ইনষ্টল MySQL পৰা ইয়াত ক্লিক কৰিব লাইসেন্স ইনফৰমেশ্যন নেক্সট এক্সিকিউট লাইসেন্স ইনফৰমেশ্যন আকৌ নেক্সট দিব গোটেই বস্তুটো ইমান ধুনীয়াকৈ মানে উইথ স্ক্ৰীনশ্বট দিয়া আছে আপোনাৰ একো অসুবিধা নহয় ইয়াত আপোনাৰ লেখা আছে চিলেক্ট চাৰ্ভাৰলৈ অপশ্যন এই অপশ্যন দিব আৰু বহুত ধুনীয়াকৈ বস্তুটো মানে দিয়া আছে ইয়াতে আৰু তো একো আপোনাৰ অসুবিধা নহয় গোটেই ইনষ্টল শেষ হোৱাৰ পিছত এইটো সব কনফিগাৰেশ্যন কৰা হ'ল this is the configuration development machine fire port number next এইটো আপোনাৰ ৰুটৰ পাছৱৰ্ড দিব লাগে মই জেনেৰেলি 1 2 3 4 5 দিওঁ এইটো মই আপোনাক ভিডিঅ' কৰি দেখাই দিম মই এবাৰ এইটো মোৰ ওচৰত জেনেৰেলি ভিডিঅ'টো আছে যেতিয়া মই প্ৰথম ইনষ্টল কৰিছিলোঁ তাৰ আগৰ ভাগৰ মোৰ ওচৰত নাই কিন্তু এইটো মোৰ ওচৰত আছে সো দিছ ওৱান আই কেন শ্ব' দেখাব পাৰিম এইটো মই আপোনাক এই ৰুট পাছৱৰ্ড কেনেকৈ দিব পাৰি প্লাছ আপুনি ডেটাবেছটো কেনেকৈ চিলেক্ট কৰিব এইটো লাষ্ট আৰু এইটো মই দেখাম বাৰু কনফিগাৰেশ্যনত এইটো লাষ্ট এইটো আপোনাৰ কনফিগাৰেশ্যন কমপ্লিট বছ ইয়াতে কমপ্লিট হৈ গ'ল আৰু ইয়াত যদি এবাৰ কমপ্লিট হোৱাৰ পিছত আৰু তেতিয়া আমি কামটো ষ্টাৰ্ট কৰিব পাৰিম ক্ৰিয়েট কামাণ্ড যি কামাণ্ড হয় আমি ইউজ কৰিব পাৰিম যোনটো ছাৰ্ভাৰ কনফিগাৰেশ্যন আছে এইটো মই আপোনাক দেখাই দিম আপোনাক এবাৰ দেখাব বিচাৰিছোঁ কি স্ক্ৰীন ৰেকৰ্ডিং অন দ্য কনফিগাৰেশ্যন পাৰ্ট কি ধৰণৰ হয় তো আপুনি স্ক্ৰীনত চাব পাৰিছে মই ইনষ্টলেশ্যন কনফিগাৰেশ্যন পৰ্যায়ত পাই গ'লোঁ আৰু নেক্সট কৰিলে কনফিগাৰেশ্যন পৰ্যায়ত মই সোমাই যাম এজ ইউজুৱেল যেনেকৈ মই আপোনাক যেনেকৈ PDF-ত তাত দেখাইছিলোঁ ছেইম টু ছেইম এনেকুৱাই হয় আৰু বিশেষ আপোনাক ইয়াত একো ডিফাৰেঞ্চ নালাগে আৰু মানে যেনেকৈ আপুনি স্ক্ৰীনত দেখি পাইছে এনেকুৱাই আপোনাক কৰি দিলে হৈ গ'ল জাষ্ট এইটো ছেকশ্যনত MySQL ৰুট পাছৱৰ্ড বিচাৰিছে এইটো মই 1 2 3 4 5 দিওঁ জেনেৰেলি বহুত ইজি পাছৱৰ্ড মই এটা দি দিওঁ যোনটো মোৰ সুবিধা হয় ষ্টাৰ্ট কৰিবৰ কাৰণে জাষ্ট 1 2 3 4 5 আৰু নেক্সট কৰি দিয়ক ইয়াত একো খেলা নাই আৰু নেক্সট কৰি দিয়াৰ পিছত নেক্সট পৰ্যায়ত পাব আৰু একো নাই নেক্সট আৰু শেষ আমি ইনষ্টলেশ্যন প্ৰচেছটো শেষ কৰিলোঁ এতিয়া ষ্টাৰ্টত গৈ পিনি আমি MySQLটো ক্লিক কৰিম পাছৱৰ্ড দিম 1 2 3 4 5 কনফিগাৰেশ্যনত আমি ছেট কৰিছিলোঁ আহি গ'ল আমি এতিয়া ডেটাবেছ চাম আমাৰ ওচৰত কি কি ডেটাবেছ আছে বৰ্তমান প্ৰেজেণ্ট তাৰ কাৰণে কমাণ্ড হ'ল show databases ইয়াত চাওক আমাৰ ডেটাবেছবিলাক ওলাই যাব আৰু কিন্তু আমাৰ ডেটাবেছ নালাগে আমাৰ নতুন ডেটাবেছত আমি কাম কৰিম এইবিলাক নালাগে যোন ডেটাবেছ শ্ব' কৰি আছে তাৰ কাৰণে নতুন আমি ডেটাবেছ ক্ৰিয়েট কৰিম তাৰ কাৰণে কমাণ্ড হ'ল ক্ৰিয়েট ডেটাবেছেছ test_db নাম আপোনাৰ ওপৰত যি দিব পাৰে আমি ডেটাবেছটো বনাই দিলোঁ কিন্তু ডেটাবেছটো আমি ইউজ কৰা নাই আমি ডেটাবেছৰ ভিতৰত কাম কৰিব নোৱাৰোঁ এই ডেটাবেছৰ ভিতৰত কাম কৰিবৰ কাৰণে আমাৰ কমাণ্ড ইউজ কৰিম ইউজ ডেটাবেছ ডেটাবেছৰ নামটো আৰু তো ইয়াত চাওক আমি কমাণ্ড দিলোঁ ইউজ test_db
এইটো কৰাৰ লগে লগে আমি ডেটাবেছৰ ভিতৰত আমি এতিয়া কাম কৰিম